সতনত কি হৈছে, হাজিৰা কৰিব গৈছিল যাতে গছত থানি বস্তি একডাল গছডাল টানাৰ লগে লগে আহি গলৰে গছডালত মাজাৰত দি পৰি তাৰে ডাক্তৰৰ দেখাতে পাঁচটা বাতি ভেঙা বুলি কৈছে। কৈছে যে একবাৰ ডাক্তৰৰ তাকে লৈ গ'লোঁ, আমাৰ এই ডাক্তৰ নোৱাৰা বুলি কৰি হাত দাঙি দিছে। এতিয়া পইচাৰ অভাৱত পাত্তাকো নিবা নোৱাৰা হৈছোঁ মই। সিমান্ত ছাৰক অলপ মই সহায় খুজিছোঁ, আমাৰ জাকিৰ হুছেইন এম এল এক অলপ সহায় খুজিছোঁ। মোৰ ল'ৰাটো এটাই ডাঙৰ ল'ৰা, তাৰ চিন্তাতে বুঢ়ী মাকো অৱস্থা কাঢ়ি লৈ গৈছে। মই এইখিনি সহায় খুজিছোঁ, চৰকাৰে যে মোক সহায় অলপ কৰি দিয়ে, সিমান্ত ছাৰে অসমবাসীৰ ৰাইজে মোক অলপ সহায় কৰি দিলে মই বহু সুখী হ'লোঁ। ল'ৰাটোক অলপ থিয়া কৰি ল'ব বুলি বহুত সুখী হ'লোঁ। এই বুঢ়া বয়স পইচাৰ কাৰণে মই চিকিৎসা কৰিব নোৱাৰোঁ। এই বুঢ়া বয়সত কি অৱস্থা হৈছে, এটা হেৰি এটা এতিয়া দুটা বেমাৰী মই চাব লগা হৈছে। হাজিৰা কৰিম ন চামেই, অৱস্থা মোৰ কাঢ়ি লৈ গৈছে। মই হাজিৰা কৰি খাওঁ, কি কৰিম উপায় নাই আৰু। হাজিৰা কৰি খাবাই দিম না তাক, চিকিৎসাই ল'ম মই। মাকো মাকো চিন্তাতে আজি সাতমাহমান হ'ল বিচনাত পৰি গৈছে। ল'ৰাটোৰ আজি দুই বছৰ হ'ল মোটামুটি, দুই বছৰে এনেকৈ বিচনাত পৰি আছে। ডাঙা বাৰা কৰা নৰো, একলা ডাঙা কৰিবা, এই বেলেগক মানুহ মাতি আনি আহিলে ডাঙা বাৰা কৰোঁ, সেনেকুৱা অৱস্থা হৈছে মোৰ। চৰকাৰৰ পৰা হিমন্ত ছাৰক অলপ মই সহায় খুজিছোঁ গৰীব হিচাপে, এতিয়া উপায় নাই। আৰু অসমবাসীৰ ৰাইজকো মই অলপ সহায় খুজিছোঁ, মোক যদি দে অলপ ল'ৰাটোক মই অলপ নিবা পাৰিলে অলপ মোৰ মনটো সুখী হ'ল হয় বুঢ়া বয়সত। আজি কি অসুবিধা হৈছে, উঠবা নোৱাৰোঁ, ঘূৰিব নোৱাৰোঁ, ভাগাত দিলেও অসুবিধা পাওঁ, খাব নোৱাৰোঁ নিজে। কি হৈছিল, গছ পৰিছিল গাত, এই গোলত গোলত গছ পৰি কিনে আজি দুবছৰে হ'ল, একো কৰিব পৰা নাই। চিকিৎসা কৰিব পৰা নাই পইচাৰ কাৰণে। চৰকাৰক কিবা ক'বা নেকি, চৰকাৰকো অলপ সহায় বিচাৰিছোঁ কিন্তু ভাল লাগে কিবা কৰে। হেমন্ত ছাৰে যদি অলপ সহায় কৰে, আমাৰ এম এল এ ছাৰে যদি অলপ সহায় কৰে ভাল হৈ গৈছে। মোৰ এটা বাচ্চা আছে সৰু, একো আৰু কি কৰিম।